ক্রমে ক্রমে আকর্ষণীয় হয়ে রসা সমষ্টির নির্বাচনী যুঁজ। দলীয় নির্দলীয় প্রার্থীসকলে বিভিন্ন কৌশল প্রয়োগ করে ভোটার রাইজর মন আকর্ষণ করবলে প্রচেষ্টা হাতত লৈছে। এই ক্ষেত্রে পিছপরি রা নাই কংগ্রেস প্রার্থী শশীকান্ত দাস। মঙ্গলবারে দাসে সাংসুকি, গারুখুন্দা, সানখোলা আদিত বহু কেইখন সভাত অংশ লয়। দাসে দ্বিতীয় পর্যায়ত হবলগা নির্বাচনত রসা সমষ্টির রাইজক ভোট দিয়ে জয়যুক্ত করার আহ্বান জানায়। আজি 21 নির্বাচন যেটা আমি মহাজোঁটৰ কংগ্রেস নেতৃত্বাধীন মহাজোঁটৰ যেটা এটা নির্বাচন খেলবলে গৈ আছো অহা সমষ্টিত, আর প্রত্যেকজন কংগ্রেস কর্মী, প্রত্যেকজন কংগ্রেসের কর্মকর্তা আর বিষয়ববী সকলের মুখত আজ হাঁহি বিড়িয়েছে। আর ইয়ে প্রমাণ করে আগন্তুক আমার 21 অহা নির্বাচন, যে 2 মে যে নির্বাচন, সেই নির্বাচনত আমি আমার গড়া সমষ্টি কংগ্রেস যে আমি সাফল্য লাভ করি এই কথাটা আমার কংগ্রেস কর্মী সকল আমার সকল রাইজর হিসেবে আজি কত মিটিং করলে কিমান আজি কেবাখনো এটা একটু হিসাব করে অহা নাই, মানে আলিয়ে উলিয়ে গুলিয়ে মানে পেদুলিয়ে পেদুলিয়ে নামঘর যত যে হয় অনুষ্ঠান প্রতিষ্ঠান, মানে বোলে এডোখর নির্দিষ্ট জায়গায় বোলে মিটিং করেছে তেন নয়, ভাগবত পাঠ হয়ে আছে, কোবাত কিনা আয় সকাল আয় নাম হয়ে আছে, কোবাত কিনা প্রীতি আমার রাজহুয়া কিনা ভোজ মেলে হয়ে গেছে, সকলতে শ্রদ্ধা ভক্তি জানায় যেন ধরনের রাজ্যক আমি কংগ্রেস দলের হয়ে পড়ে যেখানে প্রচার চলাব লাগে আমি দলীয় প্রচার খেলে চলে আসছি। সাংস্কৃতিক পৰা আৰম্ভ কৰি গাৰুখুন্দালৈকে এটা গাৰুখুন্দাই আমার এইখিনি পাইছো। এটা এটা দেখা পোৱা গৈছে যে আমি যিখিনি আপোনাৰ লগতে আছো গোটেই দিনটো পরিবর্তনকামী সরকারখনকে আমার রাইজে হিয়ার কৰি যোৱা 2016 চনত ভোট দিছিলে, কিন্তু আজি এনেকুৱা এখন সরকার থাকার পিছত আজি গাৰুখুন্দা চাংচুকি সেই সীমা রেজি বানে আজি উঠাই লৈ গুছি গৈছে, পাঁচ বাৰ বানে আমার গোটেই কৃষকসকলের সপোন চুরমার করে পেলাইছে, আজি মাধবপুরাত আজি বানে গোটেই বান বিধ্বস্ত করে পেলাইছে, আজি আমার যোৱা সরকারখনে বা যোৱা সময়ৰ সেই বিধায়কজনে যিটো ফলপ্রসূ সিদ্ধান্ত মানে এটা কপিলি বিজ্ঞানসম্মতভাৱে কপিলিক বাধা দিয়াৰ ক্ষেত্ৰত নিৰ্মাণৰ ক্ষেত্ৰত নিৰ্মাণৰ ক্ষেত্ৰত তেখেতে বিধানসভাৰ মৰ্যাদা যেনেধৰণে যিটো উদ্যোগ ল'ব লাগিছিলে সেই উদ্যোগ লোৱাৰ ক্ষেত্ৰত তেখেত ব্যৰ্থ হৈছে, আৰু সেইকাৰণে তেখেতসকলৰ প্ৰতি ৰাইজে এটা পিঠি দিছে। আজি কংগ্ৰেছৰ নেতৃত্বত যি মহাজোঁট বন্ধন হৈছে আৰু কংগ্ৰেছৰ যিটো এটা কংগ্ৰেছ এটা যিটো লহৰ আহিছে, এই লহৰক আমাৰ আজি দেখিছে বাটে ঘাটে সকলো ৰাইজ ওলাই আহি পেলাই এটা মানে পজিটিভলি এটা মানে যোগাত্মকভাৱে আমাক আমাৰ লগত সহযোগ কৰিছে। প্রতিদ্বন্দ্বী মই ভাবিছিলো এ জি পিটোৱে হ'ব নেকি, কিন্তু এ জি পিটো এটা আমি ক্রমান্বয়ে দিন বাগৰাৰ লগে লগে আমি দেখিছোঁ প্রতিদ্বন্দ্বী আগবেলা যদি ভাবো এ জি পি পিছবেলা আকৌ এ জি পিটিক দেখা পাওঁ, পিছত আকৌ ৰাইজৰ দলকো দেখা পাওঁ। এতিয়া আমাৰ বিৰুদ্ধে যিসকল আছে তেওঁলোক বহুতা বিভক্ত, আমাৰ কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালীভাৱে প্ৰতিনিধিত্ব কৰিবলৈও আজি তেওঁলোকৰ মাজতে পাৰ্টি নাই, তেনেকুৱা নিচিনা এটা এক অৱস্থা হৈছে। বহু গোটৰ ব্যৱধানত আমাৰ কংগ্ৰেছ নিজ ল'ব চালানীয়া বুলি নকওঁ, তেওঁ চালানীয়া বুলি নকওঁ, তেওঁ আমাৰ গণতান্ত্ৰিক অধিকাৰ আছে, অসমৰ বিভিন্ন ঠাইত আমাৰ আমি ভাৰতীয় নাগৰিক হিচাপে অসমৰ বিভিন্ন ভাৰতৰ বিভিন্ন ঠাইত আমি হেৰি কৰিব। কিন্তু এটা কথা মই ক'ম যে কোনোবা এটা সমষ্টিত এটা নির্বাচন খেলিবলৈ হলে সেই সমষ্টিটোৰ যিটো জনগাঁথনি, তাত থকা জাতি জনগোষ্ঠী বা তাত যিটো ভৌগোলিক পৰিসীমা, এই ভৌগোলিক পৰিসীমাটোৰ বিষয়ে কিছু জ্ঞান থকাৰ তেখেতৰ প্ৰয়োজন আছে। তেওঁ এনেকুৱা এটা সমষ্টিক তেওঁ প্ৰতিনিধিত্ব কৰিবলৈ গৈছে যিটো সমষ্টিৰ ভৌগোলিক পৰিসীমা, ইয়াৰ জনগাঁথনি, ইয়াৰ সামাজিক ব্যৱস্থা, ইয়াৰ আৰ্থ সামাজিক ব্যৱস্থাটোৰ বিষয়ে তেওঁ 1% তেওঁৰ কোনো জ্ঞান অভিজ্ঞতা নাই। তেনেকুৱা এজন আলহীৰ হাতত আমি সমষ্টিৰ দায়িত্ব আমি তুলি দিম নেকি? তেওঁ আমাৰ কাৰণে আলহী, তেনেকুৱা এজন আলহীৰ ওচৰত আমি ৰহা সমষ্টিৰ আমি আমি প্ৰশাসনটো তেওঁৰ হাতত আমি ৰাইজে গতাই দিম নেকি? গতিকে ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে, আলহী আমি বহুত চালো, এবাৰ আলহী চোৱা নহ'ব। শশীকান্ত দাস জিন্দাবাদ, কংগ্ৰেছ জিন্দাবাদ, রাহুল গান্ধী জিন্দাবাদ, সোনিয়া গান্ধী জিন্দাবাদ, প্রিয়ঙ্কা গান্ধী জিন্দাবাদ, বিপুল বৰা জিন্দাবাদ, জিন্দাবাদ। এইবাৰ আমাৰ কংগ্ৰেছ নিশ্চিত বিধায়কগৰাকীক কিছু অপদস্থ হৈছিলে, এই ক্ষেত্ৰত আপোনাৰ মন্তব্য কিবা দিব নেকি? তেওঁ শুনিছো মই ক'ৰবাত আমাৰ ৰাইজৰ সন্মুখীন হৈছে, আৰু বহু ৰাইজৰ সন্মুখীন হ'ব, মানে লোকৰ সন্মুখীন হ'ব, তেওঁ আমাৰ কাৰণে কোনো ফেক্টৰ নহয়, তেওঁ আমাৰ দললৈ আহিছিলে, আমি তেওঁক সন্মান সহকাৰে গ্ৰহণ কৰিছিলো, UDFৰ এজন বিধায়ক আছিলে,
তারপরে তেও দুবাৰকৈ হাৰি তে পৰাজয় বৰণ কৰিছিল তাৰপিছত যেতিয়া কংগ্ৰেছ আহিছিল আমি কংগ্ৰেছৰ মজিয়াত তেখেতক সদায় আমি সন্মান সহকাৰে দায়িত্ব এখন দিছিলো আমি গামোচা পিন্ধাইছিলো আমি আশা কৰিছিলো বহুত জ্যেষ্ঠ এজন আমাৰ দলৰ নেতা হিচাপে প্ৰাক্তন বিধায়ক হিচাপে তেখেতে দলটোক উঠি অহা চামক তেখেতে নেতৃত্ব দিব আৰু দলটোক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত হেৰি কৰিব কিন্তু শেহতীয়াভাৱে কেৱল প্ৰাৰ্থিত্বটোৰ পৰা বঞ্চিত হোৱাৰ পিছত একান্ত ব্যক্তিগত স্বাৰ্থটো সন্মুখত ৰাখি মই নিজেও গৈছিলো তেখেতক মই প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত যেতিয়া মনোনয়ন দাখিল কৰি মই পোনপ্ৰথমে মই তেখেতৰ ঘৰত উপস্থিত হৈছিলোঁ আৰু তেখেতক মই আহ্বান জনাইছিলোঁ যে দাদা আপুনি এগৰাকী বিধায়ক হিচাপে অসম বিধানসভাৰ মজিয়াত আপুনি কাৰ্যনিৰ্বাহ কৰি আহিছে গতিকে আপুনি জ্যেষ্ঠ হিচাপে সন্মুখৰ পৰা মোক নেতৃত্ব দিয়ক এজন সৰু ভাই হিচাপে মোক লওক আমি এই উঠি অহা আমাৰ আজি বিজেপিৰ দিনত যিসকল কংগ্ৰেছ কৰ্মী আজি মুখলৈ চাব নোৱাৰা এটা অৱস্থাত আছে গতিকে এই কংগ্ৰেছ কৰ্মীসকলৰ মুখলৈ চাই হাজাৰ হাজাৰ কংগ্ৰেছ কৰ্মী মানে স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি দলটোৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি আপুনি এই নিৰ্দল সিদ্ধান্তটো প্ৰত্যাহাৰ কৰিব কিন্তু তেওঁ কিয় কাৰণত কিয় নকৰিলে মই বুজি নাপালোঁ গতিকে পিছৰ সময়খিনি কৰ্ম অনুযায়ী কৰিব সেইটো কি হ'ল তেল ভৰোৱা নাছিলি নেকি পঢ়া শেষ হোৱা তিনি বছৰেই হ'ল চাকৰি এটাও নাই লাজ লগা হৈছে আৰু নিজৰ লাজ তই কিয় কৰিছ লাজ সেইসকলে কৰিব লাগে যিয়ে মিছা কথা কৈছিল মানে আমি কাক বিশ্বাস কৰিম যিয়ে নিজৰ প্ৰতিশ্ৰুতি পূৰণ কৰি দেখুৱাইছিল গেৰাণ্টিৰ সৈতে গেৰাণ্টি হয় আহি আছে কংগ্ৰেছ গেৰাণ্টিৰ সৈতে 5 লাখ চৰকাৰী চাকৰিৰ গেৰাণ্টিৰ সৈতে মই জব গেৰাণ্টি ললো আপুনি ললেনে কংগ্ৰেছৰ 5 লাখ চৰকাৰী চাকৰিৰ গেৰাণ্টি আপোনাৰ জব গেৰাণ্টিৰ কাৰণে আজিয়ে ৰেজিষ্টাৰ কৰক কংগ্ৰেছৰ 5 গেৰাণ্টি .in কংগ্ৰেছক ভোট দিয়ক।